Hello guys, welcome to Kumara Sambox. Apologies, I said it's more or less 21. Our Atiko party is at the bottom of the boy. You know, I'm going to get a long game. I'm going to play Manka. সবজি গুছাই আছে, ব্ৰেকফাষ্ট আনিছে বাৰু, তাৰপিছত ইয়াৰ চব্জি আছে, বা হয় আকৌ এজনী এয়া নব হয়, এই ভাত বনাই আছে, নবৈ ভাত বনাই আছে, ভালকৈ ফুলিছে একেবাৰে। আৰু হ'ল এইফালে এয়া বাহঁতে চব্জি কাটিলে, এইফালে আইতাহঁতে কাটি আছে, তাৰপিছত এইফালে ব্ৰেকফাষ্টত আনি কি আনিছিলোঁ, এইটো আপেল, অঁ আপেল আনিছে, তাৰপিছত আকৌ বিলাহী, তাৰপিছত আকৌ ডিম আনিছে, ক্ৰীম, বিস্কুট, বিস্কুট আৰু বিস্কুট আৰু এইফালে আছে বইল ডিম ব্ৰেকফাষ্টৰ কাৰণে, আৰু এইফালে গাখীৰ আনি থৈছে ব্ৰেকফাষ্ট গাখীৰ চাহ, আৰু এয়া মাংস কাটি হৈছেগৈ, আৰু এয়া দালি দালি বনাই আছে, হৈ গ'ল চব্জি কাটি। ভিডিঅ'টো ইমানতে সামৰি মাৰিলোঁ, আৰু নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।